কিমান সফল সাংসদ প্ৰদান বৰুৱা লক্ষীমপুৰত কি উন্নয়ন কৰিলে প্ৰদান বৰুৱাই সাংসদক লৈ কিমান সন্তুষ্ট লক্ষীমপুৰবাসী প্ৰাগ নিউজ গ্ৰাউণ্ড জিৰো ৰিপৰ্ট সাংসদ হিচাপে দ্বিতীয়টো কাৰ্যকাল সম্পূৰ্ণ কৰাৰ পথত লক্ষীমপুৰৰ সাংসদ প্ৰদান বৰুৱা বিশ্বে লক্ষীমপুৰ লোকসভা সমষ্টিৰ কি উন্নয়ন কৰিলে প্ৰদান বৰুৱাই সাংসদ প্ৰদান বৰুৱাক লৈ কিমান সন্তুষ্ট লক্ষীমপুৰবাসী সমষ্টি প্ৰান্তে প্ৰান্তে ৰাইজৰ কাষলৈ আমাৰ সাংবাদিক প্ৰথমে যাওঁ হওক লক্ষীমপুৰলৈ শুনক কি কয় লক্ষীমপুৰবাসীয়ে প্ৰদান বৰুৱা ডাঙৰীয়া তেখেতক কেৱল আমি নিৰ্বাচনৰ সময়তহে ইয়াত দেখা পাওঁ আমি একো উন্নয়ন নেদেখিলোঁ আমাৰ এই গাঁৱৰ মাজেদি যোৱা ৰাস্তাটোকে তেখেতে বনাব নোৱাৰিলে সেইকাৰণে আমি তেখেতক ধিক্কাৰ জনাইছোঁ আমি অকল লক্ষীমপুৰ সাংসদজনক ফেচবুক পৃষ্ঠাতে দেখোঁ তেওঁ ফেচবুক পৃষ্ঠাত ক'ত ভাত খাই আছে কি কৰি আছে নদীৰ গৰাখনীয়া চাবলৈ যোৱা অকল এই কামবোৰ দেখোঁ কিন্তু আমি একো উন্নয়ন আজিলৈকে আমাৰ লক্ষীমপুৰ সমষ্টিত দেখা নাই লক্ষীমপুৰ লোকসভা সমষ্টিৰ অন্যতম গুৰুত্বপূৰ্ণ অঞ্চল ধেমাজি সাংসদ প্ৰদান বৰুৱাক লৈ কিমান সন্তুষ্ট ধেমাজিবাসী ধেমাজিত সাংসদ পুঁজিৰে কি কৰিলে প্ৰদান বৰুৱাই কি কয় ধেমাজিবাসীয়ে আমি আশা কৰিছিলোঁ বহুত কিন্তু আশাৰ মানে চেঁচা পানী ঢলাৰ বাহিৰে আমি একো দেখা নাপালোঁ ধেমাজিবাসীয়ে দৃষ্টিত এইখিনি পৰা নাই গতিকে তেখেতৰ কি কৰিছে সেইখিনি তেখেত আৰু তেখেতৰ দলৰ কৰ্মীসকলেহে অৱগত হ'ব লক্ষীমপুৰ লোকসভাৰ অন্যতম গুৰুত্বপূৰ্ণ অঞ্চল মাজুলী নদীদ্বীপ মাজুলীত সাংসদ পুঁজিৰে কি কৰিলে সাংসদগৰাকীয়ে প্ৰদান বৰুৱাৰ পৰা কি পালে মাজুলীবাসীয়ে লক্ষীমপুৰ সাংসদ হিচাপে মাজুলীক যিমান গুৰুত্ব দিব লাগিছিল বা অসম চৰকাৰে যিমান গুৰুত্ব দিছে আমাৰ প্ৰদান বৰুৱাই তেনেকুৱা গুৰুত্ব দিয়া দেখা নাই আৰু পাৰ্টি সভাবিলাকত আহে দেখিছোঁ কিবা বক্তব্য দিয়ে বৰ বিশেষ আমি দেখা নাই মাজুলীৰ ক্ষেত্ৰত সাংসদগৰাকীয়ে কোনো গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে কৰা আমাৰ পৰিলক্ষিত হোৱা নাই আৰু সাংসদ হিচাপে তেখেতৰ মই গোটেই কাৰ্যকালতে দেখিছোঁ যে জনস্বাৰ্থৰ ক্ষেত্ৰত তেখেতৰ গুৰুত্ব ভূমিকা যথেষ্ট কম আছে এয়া লক্ষীমপুৰৰ বিভিন্ন অঞ্চলৰ সাধাৰণ জনতাৰ মন্তব্য এইবাৰ চাওঁ হওক বিগত তিনি বছৰত কেন্দ্ৰৰ পৰা কিমান পুঁজি পালে প্ৰদান বৰুৱাই কেন্দ্ৰই মুকলি কৰা কিমান পুঁজি ব্যৱহাৰ কৰিলে প্ৰদান বৰুৱাই এয়া কেন্দ্ৰীয় কাৰ্যসূচী আৰু ৰূপায়ণ মন্ত্ৰালয়ৰ তথ্য তথ্য অনুসৰি তিনি বছৰত কেন্দ্ৰৰ মুকলি 21,50,00,000 টকা সাংসদৰ খৰচ 15,30,00,000 টকা খৰচ নহ'ল 6,20,00,000 টকা ইয়াৰ ভিতৰত 2022-21 বৰ্ষ কেন্দ্ৰৰ মুকলি 2,50,00,000 টকা সাংসদৰ খৰচ শূন্য 2021-22 বৰ্ষ কেন্দ্ৰৰ মুকলি 7,00,000 টকা সাংসদৰ খৰচ 5,80,00,000 টকা 2022-23 বৰ্ষ কেন্দ্ৰৰ মুকলি 12,00,000 টকা সাংসদৰ খৰচ 9,50,00,000 এয়া আছিল সাংসদ প্ৰদান বৰুৱাৰ সাংসদ পুঁজিৰ খতিয়ান যি 15,00,000 খৰচ কৰিলে তাৰো তথ্য নাজানে সমষ্টিবাসীয়ে এতিয়া আপুনিয়ে বিচাৰ কৰক সাংসদ হিচাপে কিমান সফল কিমান সমষ্টিবাসীৰ প্ৰতি দায়িত্বশীল সাংসদ প্ৰদান বৰুৱা লক্ষীমপুৰ ধেমাজি আৰু মাজুলীৰ ব্যুৰ ইনপুটৰ সহযোগত ৰমেন কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ